বিশ্বখনিকৰ বাবা বিশ্বকৰ্মাক আৰাধনা উঠপ থপ হৈ পৰিল নিউজ 18 অসম নৰ্থ ইষ্টৰ কাৰ্যালয়। সমগ্ৰ ৰাজ্যৰ লগতে নিউজ 18 অসম নৰ্থ ইষ্টৰ কাৰ্যালয়তো উদযাপিত হ'ল বিশ্বকৰ্মা পূজা। দিনজোৰা কাৰ্যসূচীৰে অনুষ্ঠিত হয় পূজাৰ কাৰ্যসূচী। নিউজ 18 আয়োজন কৰা পূজা ভাগত নিউজ 18ৰ পৰিয়ালৰ লগতে বহু সংখ্যক অতিথিয়ে অংশগ্ৰহণ কৰে। নিশালৈ অনুষ্ঠিত হয় নাগাৰা নামৰ কাৰ্যসূচী। বিশ্বকৰ্মা পূজা উপলক্ষে নিউজ 18ৰ পৰিয়ালৰ মাজত পৰিলক্ষিত হয় ব্যাপক আনন্দ। ব্যুৰো ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। কেনেকুৱা হৈছে